আমি গড়িয়া মরিয়া দেখি জুলাসকল অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ হয়। যদিও আমি খিলঞ্জীয়া হয় কিন্তু এই শাসনাধিষ্ঠিত চৰকাৰখনে আমাৰ খিলঞ্জীয়া লোকসকলক দি ভোটাৰ গোচৰত গোচৰৰ দিন পৰি ৰাখিছে। 1997 চনৰ পৰা এই গোচৰ প্ৰক্ৰিয়া চলি আছে, যাৰ পৰিপ্ৰেক্ষিতত আমাৰ বহু খিলঞ্জীয়া লোকে আত্মহত্যাৰ দৰে পথো বাছি ল'ব লগা হৈছে। তাৰ পৰিপ্ৰেক্ষিতত আমি সদৌ অসম সংখ্যালঘু খিলঞ্জীয়া ছাত্ৰ সন্থাই 13 মাৰ্চত ইয়াৰ পৰা প্ৰতিবাদী কাৰ্যসূচী আমি গুৱাহাটী চচৰত আয়োজিত কৰিছিলোঁ, কিন্তু তাৰ একো আমি সুফল আজিলৈকে আজি পৰ্যন্ত নাপালোঁ। তাৰ পৰিপ্ৰেক্ষিতত আজি উজনি অসমত সকলো জিলাতে আমাৰ এক প্ৰতিবাদী কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ, আৰু এই প্ৰতিবাদী কাৰ্যসূচীৰ দ্বাৰা আমি হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনক আমি সকীয়াই দিব বিচাৰিছোঁ। যদি আমাৰ দাবী তেওঁলোকে মানি নলয় তেতিয়াহ'লে অতি শীঘ্ৰে আমি ইয়াতকৈ আৰু তীব্ৰতৰ আন্দোলন আমি ৰূপায়ণ কৰিম, আৰু প্ৰয়োজন হ'লে আমি দিল্লী যন্ত্ৰ মন্ত্ৰটো এই আন্দোলন আমি লৈ যাম, আৰু প্ৰয়োজন হ'লে ৰাষ্ট্ৰসংঘলৈও আমি পত্ৰ প্ৰেৰণ কৰিম। হিমন্ত বিশ্ব চৰকাৰখন এখন মিছলীয়া চৰকাৰ, তেওঁলোকৰ মিছলীয়া দাবী আমাক ললিপপ দি সংখ্যালঘু জাতিটোক একেবাৰে নিঃশেষ কৰি পেলাইছে, আৰু আমাৰ দাবী মানিবলৈ আমি এনেধৰণৰ প্ৰতিবাদ আৰু তীব্ৰ কৰি তুলিবলৈ আমি প্ৰয়াস কৰিম। হিমন্ত বিশ্ব শৰ্মা অসমৰ মুখ্যমন্ত্ৰী, এজন মিছলীয়া মুখ্যমন্ত্ৰী, তেওঁ এজন প্ৰলোভনকাৰী মুখ্যমন্ত্ৰী আৰু মিছা আশ্বাস দিয়া মুখ্যমন্ত্ৰী। আমি যদি ক'ব যাওঁ যে অসম চৰকাৰখন এখন মদাহী চৰকাৰ, কাৰণ যিখন চৰকাৰে কথাৰে বহুত কৈ দিয়ে, যেনেকৈ মদাহী মানুহে মদ খোৱাৰ পিছত বহুত কৈ দিয়ে আৰু কিন্তু কাৰ্যক্ষেত্ৰত একো নাই, তেনেকুৱা ধৰণৰ কথা। কাৰণ আপোনালোকে দেখিছে যে অসমৰ কেবিনেটত আজিৰ পৰা এবছৰ পূৰ্বেই ইছলাম ধৰ্মীয় 5টা উপজাতিক অসম চৰকাৰে কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিছিলে যে এইখিনি খিলঞ্জীয়া জনগোষ্ঠী হয়, গৰীয়া মৰীয়া দেখি জোলা চৈয়দসকল। কিন্তু এইটো দুৰ্ভাগ্যজনক কথা, এফালে আমাক খিলঞ্জীয়া বুলি আখ্যা দি থৈছে, আনফালে কিন্তু আমাৰ মানুহ আহি পেলাই আজিৰ দিনলৈকে বিদেশী ন্যায়াধিকৰণৰ সন্মুখত আহি পেলাই সদায় নিজে ডি ভোটাৰৰ যুঁজ কৰি থাকিব লগা হৈছে। কিছুমানে আত্মহত্যা কৰিছে, কোনোবাই নিজৰ ঘৰ মাটি বাৰী সম্পত্তি বিক্ৰী কৰি দিব লগা হৈছে। এটা অতি দুৰ্ভাগ্যজনক কথা যে এফালে খিলঞ্জীয়া আখ্যা, আনফালে ডি ভোটাৰ, ইমান ডাঙৰ এটা মিছা অপবাদ। তাৰ পৰা এটা কথা জলজলপ্ৰপদ প্ৰমাণ যে এই চৰকাৰখন কেৱল কথাৰ চৰকাৰ, কামৰ চৰকাৰ নহয়। সেইকাৰণে আমচু খিলঞ্জীয়া স্পষ্ট কথা, আজি আমি উজনি অসমৰ প্ৰতিখন জিলাতে এই কাৰ্যসূচী ৰূপায়ণ কৰি পেলাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, অসম চৰকাৰ, নিৰ্বাচন আয়োগক পোনে পোনে ক'ব বিচাৰিছোঁ যে আমাৰ যি খিলঞ্জীয়া মানুহৰ নামত যি মিছা অপবাদ, ডি ভোটাৰৰ দৰে এটা ডাঙৰ অপবাদ লাগি আছে, যদিও অতি শীঘ্ৰে আমাক বিনা স্বত্বে মুক্তি নিদিয়ে, কিন্তু ইয়াৰ কিন্তু পৰিণাম ভয়ংকৰ হ'ব। কিন্তু অনাগত দিনত আমি এনেকুৱা ধৰণৰ আন্দোলন সৃষ্টি কৰিম যাৰ কাৰণে কিন্তু হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন যিদৰে শাসনত আছে কিন্তু পুনৰ আহি পেলাই ৰাজপথত জিন্দাবাদ মুৰ্দাবাদ চিঞৰিব লগা পৰিস্থিতি আমি বাধ্য কৰাই দিম, কিন্তু সেই কথা কিন্তু স্পষ্ট।